নমস্কার, মই বিংকু, মোৰ চেনেল সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ ভেন্দি মছলা। ইয়াত লৈছোঁ মই ভেন্দি, ভেন্দিখিনি মই হেড আৰু তেলটো কাটি ল'ম। এয়া মই ভেন্দিখিনি চাফা কৰি ল'লোঁ। লৈ মই ভেন্দিটো দুই টুকুৰা কৰি ল'ম। এয়া মই গোটেইখিনি কাটি ল'লোঁ। ইয়াত দিম এচামুচ চাউলৰ আটা, এচামুচ কৰ্ণফ্ল'ৰ, অলপ নিমখ, অলপ ৰঙা জলকীয়া পাউডাৰ, ইয়াৰ ওপৰত দিম অলপ চাট মছলা, ইয়াৰ ওপৰত দিম অলপ মিঠাতেল। এয়া মই দুই গোটেইখিনি ভালদৰে সানি ল'ম। এয়া মই সানি ল'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী। এতিয়া মই গেছটো জ্বলাই দিছোঁ। ইয়াত দিছোঁ মিঠাতেল এচামুচ, ইয়াত দিম ভেন্দি, দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি ভেন্দি ভালদৰে লৰাই দিম। লৰাই এইখিনি মই ভেন্দিখিনি কুৰকুৰি হোৱালৈ ভাজি ল'ম। এয়া মই ভাজি প্লেট এখনত উলিয়াই ল'ম। এয়া মই ভেন্দি ভজা তেলতে দিম পিঁয়াজ। পিঁয়াজখিনি মই মিহি মিহিকৈ কাটি লৈছোঁ। ইয়াতে দিম সোৱাদ অনুসৰি নিমখ, অলপ হালধি পাউডাৰ, অলপ ৰঙা জলকীয়া পাউডাৰ, অলপ জিৰা পাউডাৰ, দি মই এইখিনি ভালদৰে লৰাই দিম। ইয়াত দিম অলপ ধনিয়া পাউডাৰ, ইয়াতে দিম আদা নহৰু। এয়া মই আদা নহৰুখিনি অলপ খুন্দি লৈছোঁ। দি মই এইখিনি লৰাই দিম ভালদৰে। এয়া মই মছলাখিনি ভাজি ল'লোঁ। লৈ ইয়াত দিম মই এটা বিলাহী, বিলাহীটো মই মিহিকৈ কাটি লৈছোঁ। দি মই এইখিনি আকৌ লৰাই দিম। এয়া মই মছলাখিনি ভালদৰে ভাজি ল'লোঁ। এয়া মই মছলাখিনি ভালদৰে ভাজি হৈ গ'ল। ইয়াতে মই দিম ফেটি লোৱা দৈ অলপ, দি এইখিনি আকৌ লৰাই দিম।
ইয়াতে দিম অলপ পানি। এয়া মোৰ এইখিনি বইল হৈ গৈছে, ইয়াতে মই দিম এয়া ভেন্দি। এয়া মোৰ ভেন্দিখন উতলি গৈছে, এয়া মোৰ ৰেডি হৈ গ'ল ভেন্দি মচলা। এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যন লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ।